অসন্তুষ্ট বিজেপি বিধায়কৰ পুত্ৰ নাথাকে গেৰুৱা বাহিনীত বিজেপি এৰি যোগ দিব অসম জাতীয় পৰিষদত অজাপৰ নেতাৰে বৈঠক খুমটাৰ বিধায়ক মিনাল হৈকাৰ পুত্ৰ বব্ৰু বাহনৰ পিতৃৰ খং খুব অসন্তুষ্টিৰ পিছত এইবাৰ বিজেপি এৰিবলৈ সাজু খুমটাৰ বিজেপি বিধায়ক মিনাল হৈকাৰ পুত্ৰ বব্ৰু বাহন অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু দলৰ সাধাৰণ সম্পাদক জগদীশ মিয়াৰ সৈতে একেলগে বৈঠকত বহিল বব্ৰু বাহন পিছে বিজেপি বিধায়কৰ পুত্ৰৰ এনে সাক্ষাৎ কোনো ৰাজনৈতিক উদ্দেশ্যত নহয় বুলি দাবী অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ তাতে চাহ খালোঁ আৰু তাত পাওঁতে উঠা ফটো তাৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই গতিকে মই নিজেও পোষ্ট কৰিছোঁ এটা ভিডিঅ' পোষ্ট কৰিছোঁ কৰি এই কথা কৈছোঁ যে নতুন প্ৰজন্মৰ যিবোৰ ডেকা ল'ৰা আছে তেওঁলোকৰ মাজত সৃষ্টিশীলতা আছে সমাজ চেতনা আছে এইটো খুব যুগাত্মক আৰু এইটো থাকিব লাগে যদিও বব্ৰু বাহনৰ সাক্ষাৎ ৰাজনৈতিক নহয় তথাপি কিন্তু বিজেপিৰ বহুকেইগৰাকী নেতাৰ যোগাযোগ চলি থকাৰ কথা স্বীকাৰ লুৰিণজ্যোতি গগৈ পুৰণা বিজেপিসকলৰ তেতিয়া স্থান তাত নাই গতিকে নিশ্চিতভাৱে এনেকুৱা ধৰণৰ কথা বতৰা চলি আছে বিজেপিৰ পুৰণি নেতাৰ স্থান ন বিজেপিয়ে হাইজেক কৰিছে বিজেপি সেয়েহে স্থান আৰু মান বিচাৰি জাতীয় পৰিষদৰ সৈতে যোগাযোগ কৰিছে বহুকেইগৰাকী বিজেপি নেতাই বিজেপি দলত আৰম্ভ হোৱা এনে ভাঙোনে 26ৰ পূৰ্বে অসমৰ ৰাজনৈতিক ক্ষেত্ৰত ধুমুহা আনিব যি ধুমুহাত সলনি হ'ব ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট তছনছ হ'ব শাসকীয় দল বিজেপিৰ ভেটি এই দাবী লুৰিণজ্যোতি গগৈ বিজেপি দলত আৰম্ভ হোৱা এনে দুৰৱস্থাক লৈ পিছে উভতগুৰে নাছিলে নহ'ব কংগ্ৰেছ বিৰোধী ঐক্যৰ মূল দল কংগ্ৰেছক সাৱধানবাণী লুৰিণজ্যোতি গগৈ এতিয়া প্ৰশ্ন হৈছে ন বিজেপিৰ আগ্ৰাসনত নো ৱেৰ হোৱা মৃণাল শইকীয়াৰ পুত্ৰক জাতীয় পৰিষদৰ পৰা বিধায়ক কৰি অনাৰ আশা নেকি যাৰ বাবে নিজে বিজেপিৰ টিকট নোপোৱাটো এক প্ৰকাৰ নিশ্চিত হোৱাৰ পিছত এতিয়া পুত্ৰক যোগদান কৰিব বিচাৰিছে জাতীয় পৰিষদত পিছে মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহনৰ ৰাজনৈতিক যাত্ৰা কিমান সফল হয় সেয়া লক্ষণীয় অসন্তুষ্ট বিজেপি বিধায়কৰ পুত্ৰ নাথাকে গেৰুৱা বাহিনীত বিজেপি এৰি যোগ দিব অসম জাতীয় পৰিষদত অজাপৰ নেতাৰে বৈঠক খুমটাৰ বিধায়ক মিনাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহনৰ পিতৃৰ খং খুব অসন্তুষ্টিৰ পিছত এইবাৰ বিজেপি এৰিবলৈ সাজু খুমটাৰ বিজেপি বিধায়ক মিনাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহন অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু দলৰ সাধাৰণ সম্পাদক জগদীশ মিয়াৰ সৈতে একেলগে বৈঠকত বহিল বব্ৰু বাহন পিছে বিজেপি বিধায়কৰ পুত্ৰৰ এনে সাক্ষাৎ কোনো ৰাজনৈতিক উদ্দেশ্যত নহয় বুলি দাবী অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ তাতে চাহ খালোঁ আৰু তাত পাওঁতে উঠা ফটো তাৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই গতিকে মই নিজেও পোষ্ট কৰিছোঁ এটা ভিডিঅ' পোষ্ট কৰিছোঁ কৰি এই কথা কৈছোঁ যে নতুন প্ৰজন্মৰ যিবোৰ ডেকা ল'ৰা আছে তেওঁলোকৰ মাজত সৃষ্টিশীলতা আছে সমাজ চেতনা আছে এইটো খুব যুগাত্মক আৰু এইটো থাকিব লাগে যদিও বব্ৰু বাহনৰ সাক্ষাৎ ৰাজনৈতিক নহয় তথাপি কিন্তু বিজেপিৰ বহুকেইগৰাকী নেতাৰ যোগাযোগ চলি থকাৰ কথা স্বীকাৰ লুৰিণজ্যোতি গগৈ পুৰণা বিজেপিসকলৰ তেতিয়া স্থান তাত নাই গতিকে নিশ্চিতভাৱে এনেকুৱা ধৰণৰ কথা বতৰা চলি আছে বিজেপিৰ পুৰণি নেতাৰ স্থান ন বিজেপিয়ে হাইজেক কৰিছে বিজেপি সেয়েহে স্থান আৰু মান বিচাৰি জাতীয় পৰিষদৰ সৈতে যোগাযোগ কৰিছে বহুকেইগৰাকী বিজেপি নেতাই বিজেপি দলত আৰম্ভ হোৱা এনে ভাঙোনে 26ৰ পূৰ্বে অসমৰ ৰাজনৈতিক ক্ষেত্ৰত ধুমুহা আনিব যি ধুমুহাত সলনি হ'ব ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট তছনছ হ'ব শাসকীয় দল বিজেপিৰ ভেটি এই দাবী লুৰিণজ্যোতি গগৈ বিজেপি দলত আৰম্ভ হোৱা এনে দুৰৱস্থাক লৈ পিছে উভতগুৰে নাছিলে নহ'ব কংগ্ৰেছ বিৰোধী ঐক্যৰ মূল দল কংগ্ৰেছক সাৱধানবাণী লুৰিণজ্যোতি গগৈ এতিয়া প্ৰশ্ন হৈছে ন বিজেপিৰ আগ্ৰাসনত নো ৱেৰ হোৱা মৃণাল শইকীয়াৰ পুত্ৰক জাতীয় পৰিষদৰ পৰা বিধায়ক কৰি অনাৰ আশা নেকি যাৰ বাবে নিজে বিজেপিৰ টিকট নোপোৱাটো
এক প্রকার নিশ্চিত হওয়ার পিছত এটা পুত্রক যোগদান করব বিচাৰিছে জাতীয় পরিষদত। পিছে মৃণাল শইকীয়ার পুত্র বব্রু বাহনের রাজনৈতিক যাত্রা কিমান সফল হয় সেয়া লক্ষণীয়। বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।